ইনফৰমেশ্যনটো আপোনালোকে মিছ নকৰে। যদি আপুনি মিছ কৰে পিছত আপোনালোকে প্ৰব্লেমতো পৰিব পাৰে, নহবা আপুনি পইচা খৰচ কৰিও এই কামটো কৰিবলগীয়া হ'ব পাৰে। ডিজিটেল আসাম 2.0 চেনেলৰ পৰা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আধাৰ কাৰ্ডটো আপোনালোক সকলোৰে নিশ্চয় আছে, আৰু আধাৰ কাৰ্ডটো আজিকালি কিমান ইম্পৰ্টেণ্ট সেইটো আকৌ আপোনালোকক মই কোৱাৰ কোনো প্ৰয়োজন নাই। আজিকালি যিকোনো ক্ষেত্ৰত আমাৰ আধাৰ কাৰ্ডটো বহুত প্ৰয়োজন হয়। যেনে আপোনাৰ এতিয়া গ্ৰেড 3 আৰু গ্ৰেড 4 যিখিনি চাকৰি এপ্লাই চলি আছে, এইখিনিতো যদি আপোনালোকৰ আধাৰ কাৰ্ড নাথাকে তেনেহ'লে আপোনালোকে এই চাকৰিসমূহতো এপ্লাই কৰিব নোৱাৰে। গতিকে আধাৰ কাৰ্ডক লৈ এটা নতুন আপডেট আহিছে, যিটো আপডেটৰ বিষয়ে মই আপোনালোকক কেইমাহমানৰ আগৰ এটা ভিডিঅ'ত কৈছিলোঁ যে আধাৰ কাৰ্ডক আপোনালোকে এইকেইটা বস্তু যদি আপডেট নকৰে তেনেহ'লে আপোনাৰ আধাৰ কাৰ্ডটো ইনভেলিডো হ'ব পাৰে। গতিকে এতিয়া অফিচিয়েলি কিছুমান মেছেজ প্ৰেৰণ কৰা হৈছে বহুতৰ মোবাইললৈ, যাৰ যাৰ ধৰি লওক আধাৰ কাৰ্ডটোৰ লগত মোবাইল নম্বৰ লিংক আছে তেওঁলোকৰ মোবাইললৈ মেছেজ প্ৰেৰণ কৰা হৈছে। গতিকে কি হয় এইটো আপডেট, সকলোৱে কৰিব লাগিব নে নালাগে, সকলোখিনি কথা আমি আজি ভিডিঅ'টো আলোচনা কৰিম। গতিকে ভিডিঅ'টো আপুনি কমপ্লিটলি চাব যাতে এই ইনফৰমেশ্যনটো আপোনালোকে মিছ নকৰে। যদি আপুনি মিছ কৰে পিছত আপোনালোকে প্ৰব্লেমতো পৰিব পাৰে, নহবা আপুনি পইচা খৰচ কৰিও এই কামটো কৰিবলগীয়া হ'ব পাৰে। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা সৰু অনুৰোধ, যদি আপুনি এতিয়ালৈকে ভিডিঅ'টোত লাইক এটা কৰা নাই লাইক এটা কৰি দিয়ক। চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ চাই থাকিবৰ কাৰণে। এতিয়া আধাৰ কাৰ্ডত যিটো আপডেট আহিছে এইটো হৈছে আধাৰ ডকুমেণ্টছ আপডেট। এই আপডেটটোৰ বিষয়ে মই আপোনালোকক যোৱা কেইমাহমানৰ আগত এটা ভিডিঅ'ত কৈছিলোঁ যে বহুতো লোকক এতিয়া আধাৰ ডকুমেণ্টছসমূহ আপডেট কৰিবলৈ কৈছে, যিসকলৰ ধৰি লওক আধাৰ কাৰ্ডটো 10 বছৰমান পুৰণি হ'ল। কিন্তু এতিয়া যিসকলৰ ধৰি লওক 10 বছৰ পুৰণি হোৱা নাই তেওঁলোকৰ কিছুমানৰ মোবাইললৈ মেছেজ আহিছে আৰু আধাৰ কাৰ্ডটো ডকুমেণ্টছ আপডেট কৰিবলৈ কৈছে। আপোনাৰ মোবাইললৈ মেছেজ নাহিবও পাৰে, কিন্তু আপুনি নিজে গৈ চেক কৰাটো যথেষ্ট প্ৰয়োজনীয়। যদি কেনেবাকৈ আপোনাৰ মোবাইললৈ মেছেজ নাহিলে আৰু আপোনাৰ আধাৰৰ যিটো ৱেবছাইট আছে তাত যদি আপোনালোকৰ ওলাই আছে এনেকুৱা মেছেজ এটা, যিটো স্ক্ৰীণত মই আপোনাক দি দিছোঁ, এনেকৈ যদি আপোনাৰ ওলাই আছে তেনেহ'লে আপোনালোকে আধাৰ কাৰ্ডটোৰ যিখিনি ডকুমেণ্টছ আছে ডকুমেণ্টছটো আপডেট কৰিব লাগিব। সবতকৈ ভাল কথাটো কি, ডিচেম্বৰৰ 14 তাৰিখলৈকে আপোনালোকে এইসমূহ কাম ফ্ৰীতে কৰিব পাৰিব। গতিকে মই আপোনালোকক এতিয়া প্ৰচেছটো দেখুৱাই দিম যে আপোনালোকে কেনেকৈ চেক কৰিব লাগিব, ক'ত গৈ আপুনি ডকুমেণ্টছ আপলোড কৰিব লাগিব, সেই সকলোখিনি কথা মই আপোনালোকক এই ভিডিঅ'তে ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। গতিকে ইয়াৰ কাৰণে আপুনি এতিয়া প্ৰথমে আহিব লাগিব আধাৰ কাৰ্ডৰ যিটো অফিচিয়েল ৱেবছাইট UIDI.gov.in, এই পৰ্টেলটোত আহিব। অহাৰ পাছত আপোনালোকে এটা অপশ্যন দেখিব মাই আধাৰ বুলি, এই অপশ্যনটোত আপোনালোকে ইয়াত যদি দেখে ডকুমেণ্টছ আপডেট বুলি এটা অপশ্যন দেখিব, ডকুমেণ্টছ আপডেট অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকক লগ ইন কৰিবলৈ দিব। গতিকে লগ ইন আপুনি প্ৰথমে কৰি ল'ব লাগিব, লগ ইন অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকৰ যিটো আধাৰ কাৰ্ডৰ নম্বৰ সেইটো ইয়াত দিব, তাৰপৰা যিটো কেপচা আছে কেপচাটো শুদ্ধকৈ ইয়াত ফিল কৰি চেণ্ড OTP অপশ্যনত ক্লিক কৰিব। চেণ্ড OTP অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত যিটো মোবাইল নম্বৰ লিংক আছে সেই মোবাইল নম্বৰটোলৈ এটা OTP যাব। OTPটো ইয়াত এণ্টাৰ কৰি আপুনি লগ ইন অপশ্যনটো ক্লিক কৰি দিব। লগ ইন অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ আপুনি বহুতখিনি অপশ্যন পাব। বাকীখিনি অপশ্যনৰ বিষয়ে আমি এতিয়া আলোচনা নকৰোঁ এইটো ভিডিঅ'ত। আপোনালোকৰ যিটো মেইন অপশ্যন আছে ডকুমেণ্টছ আপডেট, ইয়াত আপুনি চাব পাৰে দিছ চাৰ্ভিচেছ ফ্ৰী অফ কষ্ট টিল 14 ডিচেম্বৰ 2023 2024 2023 চনৰ 14 ডিচেম্বৰ তাৰিখলৈকে আপোনালোকে এইটো ফ্ৰীকৈ কৰিব পাৰিব। ইয়াত চিম্পলি আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পাছত চাওক আপোনালোকৰ যদি ডকুমেণ্টছ আপডেট কৰিবলগীয়া থাকে তেনেহ'লে ওপৰত আপোনাৰ এনেকৈ মেছেজ এটা ওলাই থাকিব, যিটো মই আপোনালোকৰ স্ক্ৰীণত দেখুৱাইছোঁ। এই মেছেজটো যদি আপোনালোকৰ ওলাই থাকে তেনেহ'লে আপুনি গম পাব যে আপোনাৰ ডকুমেণ্টছ আপডেট, আপুনি ডকুমেণ্টছ আপডেট কৰিব লাগিব। যদি এনেকুৱা মেছেজ ওলাই থাকে ডকুমেণ্টছ আপডেট কৰিবলৈ হ'লে আপোনালোকে নেক্সট অপশ্যনটো ক্লিক কৰিব, তাৰপৰা আকৌ নেক্সট অপশ্যনটোত ক্লিক কৰিব। এতিয়া চাওক আপোনাক আৰু এটা কথা কৈ দিওঁ, এই যি ডকুমেণ্টছ আপডেট প্ৰচেছটো এইটো আপোনালোকে অনলাইনতো কৰিব পাৰে অফলাইনতো কৰিব পাৰে। যদি অনলাইনত কৰে তেতিয়াহ'লে ফ্ৰীকৈ কৰিব পাৰিব 14 নৱেম্বৰলৈকে, যদি অফলাইনত কৰে তেনেকুৱা ক্ষেত্ৰত আপুনি ফিজ দিবলগীয়া হ'ব পাৰে, সেইটো বিষয়ে মই ভালদৰে নাজানিম। অফলাইনত কৰিবলৈ হ'লে আপোনালোকে আধাৰ চেণ্টাৰ যাব লাগিব, তাত গৈ পেলাই আপুনি অফলাইনত কৰিব লাগিব। এতিয়া আপোনালোকে চিম্পলি আই ভেৰিফাই ডেট এবভ ডিটেইলছ আৰ কাৰেক্ট অপশ্যনটোত ক্লিক কৰি নেক্সট অপশ্যনটোত ক্লিক কৰিব, তাৰপৰা আপোনালোকে ডকুমেণ্টছ আপলোড কৰিব লাগিব। এতিয়া চাওক এই যিটো ৱেবছাইট আছে কেতিয়াবা অলপ আপোনাৰ শ্ল' হৈ যায়, শ্ল' হ'লে আপুনি অলপ ৱেইট কৰিব, কাটি নিদিব। এতিয়া চাওক ইয়াত আপোনালোকক গাইডলাইন দি দিছে যে গাইডলাইনছ ফৰ আপলোডিং ডকুমেণ্টছ, ডকুমেণ্ট চাইজ শ্বুড বি লেছ দেন 2 MB, 2 MBতকৈ তলত হ'ব লাগিব। সেইবুলিকে আপুনি 100 KB 200 KB আপলোড নকৰিব, মেক্সিমাম আপুনি 1500 KB আপুনি ফটো আপলোড কৰিব যাতে ক্লিয়াৰটো কোৱালিটিটো যাতে ক্লিয়াৰ হয়। তাৰপৰা ছাপৰ্টেড ফাইল আপোনালোকৰ JPEG, PNG আৰু PDF, এই তিনিটা ফৰ্মেটত আপুনি ফটো আপলোড কৰিলেহে ইয়াত ছাপৰ্ট কৰিব, বেলেগ আপুনি আপলোড কৰিলে নলয়। এতিয়া চাওক প্লিজ আপলোড প্ৰুফ অফ আইডেণ্টিটি ডকুমেণ্টছ। এতিয়া আপুনি ডকুমেণ্টছ আপলোড আপডেট কৰিবলৈ হ'লে ইয়াত আপুনি ছিলেক্ট ভেলিড ছাপৰ্টিং ডকুমেণ্টছ টাইপত ক্লিক কৰিলে আপুনি সকলোখিনি ডকুমেণ্টছ পাই যাব। আপুনি পেন কাৰ্ড আপলোড কৰিব পাৰে, ভোটাৰ কাৰ্ড আপলোড কৰিব পাৰে, আপুনি ইয়াত পেন কাৰ্ডৰ আৰু ভোটাৰ কাৰ্ডৰ বাহিৰে আপুনি পাছবুকো আপলোড কৰিব পাৰে, ইণ্ডিয়ান পাছপৰ্ট আপলোড কৰিব পাৰে, ড্ৰাইভিং লাইচেঞ্চ আপলোড কৰিব পাৰে। ইয়াত মানে যিখিনি ডকুমেণ্টছ আছে তাৰ ভিতৰত কোনোবা এটা ডকুমেণ্টছ আপুনি ক্লিক কৰি আপোনালোকে চিম্পলি ক্লিক কৰিব আৰু ক্লিক কৰি আপোনালোকে আপলোড কৰিব। কিন্তু ইয়াত এটা কথা লিখি থোৱা আছে যে এতিয়া মই পেন কাৰ্ডটো যিহেতু ছিলেক্ট কৰিছিলোঁ, দ্য পেন কাৰ্ড আৰু ই পেন কাৰ্ড মাষ্ট হেভ নেম এণ্ড ফটোগ্ৰাফ অফ দি ৰেচিডেণ্ট। আপোনালোকে যিটো ডকুমেণ্টছ আপলোড কৰিব সেই ডকুমেণ্টছটোত আপোনালোকৰ যিটো ৰিয়েল নেম মানে আধাৰ কাৰ্ডত যিটো নাম আছে সেইটো থাকিব লাগিব আৰু ফটোগ্ৰাফ থাকিব লাগিব সেই ডকুমেণ্টছটোত। দ্য স্কেন ইমেজ অফ দি ডকুমেণ্টছ বি
লেজিবল, আপোনালোকৰ যিখন ফটো দিব আপোনালোকে ফটোখন যাতে আপোনালোকৰ ধৰি লওক ক্লিয়াৰ হয়, আপোনাৰ যাতে ফটোখন কোনো ধোঁৱা ধোঁৱা নাথাকে বা ফটোখন আপোনালোকৰ বেকা বেকিন থাকে সেইটো মনত ৰাখিব। যদি ফটোখন ক্লিয়াৰ নহয় বেকা বেকি কামাৰে তেনেকুৱা ক্ষেত্ৰত কিন্তু আপোনালোকৰ ৰিজেক্ট হোৱাৰ চান্স থাকিব। এতিয়া আপোনালোকে চিম্পলি যেতিয়া ডকুমেণ্টছ ইয়াত আপলোড কৰি ল'ব, ভিউ ডিটেইলছ এণ্ড আপলোড ডকুমেণ্টছ অপশ্যনটো ক্লিক কৰি কণ্টিনিউ আপলোড অপশ্যনটো ক্লিক কৰি আপোনালোকে ডকুমেণ্টছটো চিলেক্ট কৰিলে ইয়াত আপলোড হৈ যাব ডকুমেণ্টছটো। তাৰপৰা আপোনালোকে যদি ইয়াত প্ৰুফ অফ এড্ৰেছৰ ডকুমেণ্টছটো আপডেট কৰিব বিচাৰে তেনেকুৱা ক্ষেত্ৰত আপুনি ইয়াত ইয়াৰে যিকোনো ডকুমেণ্টছ এটা আপোনালোকে চিলেক্ট কৰিব, চিলেক্ট কৰি আপোনালোকে ইয়াত আপডেট কৰি দিব। ধৰি লওক এতিয়া মই যেনিবা ভোটাৰ কাৰ্ডটো দিছোঁ, ভোটাৰ কাৰ্ডটো দিওঁতে ইয়াত লিখি থোৱা আছে একেটা প্ৰচেছে আপোনাক কৈ থৈছে যে আপোনাৰ যিটো নাম আছে নামটো আপোনাৰ থাকিব লাগিব শুদ্ধকৈ, আৰু লগতে এড্ৰেছৰ যিটো আপোনাৰ এড্ৰেছ প্ৰুফ আছে সেই এড্ৰেছ প্ৰুফটো থাকিব লাগিব। এতিয়া ভোটাৰ কাৰ্ড দিলে আপোনালোকে কি কৰিব, ভোটাৰ কাৰ্ডত দুইটা ছাইড আপলোড কৰিব, ফ্ৰণ্ট ছাইডটো আপলোড কৰিব আৰু বেক ছাইডটো আপলোড কৰিব, যাতে আপোনালোকৰ এড্ৰেছটোৱে আৰু আপোনালোকৰ ফটোখন দুইটা ধুনীয়াকৈ ওলাই থাকে। যদি আপোনালোকে ক্লিয়াৰকৈ এইবিলাক বস্তু নিদিয়ে তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ নহয়। ডকুমেণ্টছখিনি আপলোড কৰাৰ পিছত আপোনালোকে চিম্পলি অপশ্যনটো ক্লিক কৰিব, তাৰপৰা নেক্সট অপশ্যনটো ক্লিক কৰি দিলে আপোনাৰ যি ডকুমেণ্টছ আছে সেইখিনি ছাবমিট হৈ যাব। যদি আপোনালোকে ধুনীয়াকৈ ফটোখিনি ক্লিয়াৰকৈ মাৰি যদি আপডেট কৰিছে আপলোড কৰিছে তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ এই যিটো প্ৰচেছ আছে ইয়াতে কমপ্লিট হৈ যাব। তাৰপৰা আপোনালোকে আকৌ ইয়াত লগ ইন কৰি চেক কৰিবহি যে আপোনাৰ এইখিনি ৰিজেক্ট হ'ল নে আপোনাৰ ডকুমেণ্টছটো আপলোড হৈ গ'ল, আপোনালোকে চেক কৰিবহি পাৰিব। গতিকে এইটো আছিলে যে আপোনালোকক দিবলগীয়া ইনফৰমেশ্যন। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি আপোনালোকৰ এনেকুৱা ধৰণৰ কিবা মেছেজ আহিছে নিশ্চয় তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু এটা কথা মনত ৰাখিব, যিকোনো মেছেজত ক্লিক নকৰি নিদিব কিন্তু, বোলে ধৰি লওক আধাৰ কাৰ্ড আপডেট কৰিবৰ কাৰণে কোনোবাই আপোনাক ফোন কৰিছে, কোনোবাই আপোনাক লিংকত ক্লিক কৰি আপোনাৰ আধাৰ আপডেট কৰিবলৈ কৈছে, তেনেকুৱা নকৰিব। আধাৰ কাৰ্ডৰ আধাৰ ৱেবছাইটৰ যিটো অফিচিয়েল তেওঁলোকৰ এটা মেছেজ আহে UIDAI বা এনেকৈ বুলি কিবা মেছেজ এটা আহে, আধাৰৰ ফালৰ পৰা যদি আপোনালোকৰ কিবা মেছেজ আহে তাত আপুনি কোনো ৰেছপন্স কৰাৰ প্ৰয়োজন নাই। আপুনি চিম্পলি গৈ মেলি আপোনাৰ যিটো লগ ইন আছে মই আপোনাক যেনেকৈ দেখুৱালোঁ আধাৰ কাৰ্ডৰ ৱেবছাইটটোত যাব, গৈ মেলি আপুনি যেনেকৈ মই আপোনাক দেখুৱালোঁ এতিয়া লগ ইন কৰিবগৈ, আৰু লগ ইন কৰি আপোনালোকৰ ডকুমেণ্টছখিনি আপুনি আপডেট কৰি দিলে হ'ব। বেলেগ কোনো আপুনি লিংকত গৈ কোনোবাই লিংক চেণ্ড কৰিছে, SMSত আপোনাৰ লিংক আহিছে, বা কোনোবাই ফোন কৰি আপোনাক আধাৰ কাৰ্ড আপডেট কৰিবলৈ কৈছে, তেনেকুৱা ধৰণৰ ফোন কলসমূহত কেতিয়াও আপুনি আধাৰ কাৰ্ড আপডেট কৰিব নাযাব, OTP শ্বেয়াৰ নকৰিব। মই প্ৰায় ভিডিঅ'তে কৈ থাকোঁ এনেকুৱাসমূহ কাম কৰিলে আপোনালোকৰ নিজৰে লোকচান হ'ব। গতিকে ভিডিঅ'ত যদি ভাল লাগিলে ভিডিঅ'ত লাইক কৰিব, চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব। লগতে আপোনালোকে যদি আধাৰ কাৰ্ডৰ যিটো স্কেম চলি আছে সেইটো বিষয়ে যদি জানিব বিচাৰে তেনেহ'লে আপোনালোকৰ স্ক্ৰীনত এতিয়া ভিডিঅ' ওলাই আছে, চাব পাৰে। বাকী আপোনালোকে Grade 3 আৰু Grade 4 যদি এতিয়ালৈকে এপ্লাই কৰা নাই সেই দুটা ভিডিঅ' আপোনালোকৰ স্ক্ৰীনত ওলাই আছে, আপুনি এই ভিডিঅ'কেইটা চাই নিজে ঘৰতে এপ্লাই কৰি ল'ব পাৰে। লগতে অন্য ভিডিঅ'ত আজিলৈ ধন্যবাদ।